জনতা ভৱনৰ ভিতৰত উৎকোচ লৈ গ্ৰেপ্তাৰ হোৱা প্ৰথম পাৰ্থ হাজৰিকাই নহয়, ইয়াৰ পূৰ্বেও বহু কেইগৰাকী বিষয়ে গ্ৰেপ্তাৰ হৈছে এই ধৰণে উৎকোচ লৈ। আৰু কালিৰ দিনটোতো সেই ধৰণে পূৰ্বে যি ধৰণে আচলতে দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই বিভিন্ন কাৰ্যালয়ত, সেইধৰণে জনতা ভৱনতো অভিযান চলাইছিল আৰু এটা অভিযোগ আছিল এগৰাকী বিষয়াৰ বিৰুদ্ধে। আৰু আবকাৰী বিভাগৰ যিগৰাকী বিষয়া পাৰ্থ হাজৰিকা, সেই পাৰ্থ হাজৰিকাই এজন ব্যক্তিৰ পৰা 1,00,000 টকাৰ উৎকোচ বিচাৰিছিল এখন বাৰৰ লাইচেঞ্চৰ নামত। আৰু সেই বাৰৰ লাইচেঞ্চখনত যিগৰাকী মন্ত্ৰী, বিভাগীয় মন্ত্ৰীৰ চহী লাগে, সেই চহীটো তেওঁ ব্যৱস্থা কৰি দিয়াৰ কথা কৈছিল, গোটেই ব্যৱস্থাটো কৰি দিয়াৰ কথা কৈছিল। আৰু তাৰ বাবে তেওঁ 1,00,000 টকা উৎকোচ বিচাৰিছিল আৰু পূৰ্বেই তেওঁ প্ৰায় 47,000 টকা তেওঁৰ পৰা উৎকোচ লৈছে। আৰু পৰৱৰ্তী সময়ত বাকী ধনখিনি যেতিয়া দিব গৈছিল, আৰু সেই মৰ্মে যিগৰাকী লোকে তেওঁক ধন দিব, সেই লোকজনে দুৰ্নীতি নিবাৰক শাখাৰ তেওঁ খবৰ দিছিল আৰু সেই দুৰ্নীতি নিবাৰক শাখাৰ দলটোৰ লগত উৎকোচ দিব যাওঁতে ধৰা পৰিছিল পাৰ্থ হাজৰিকাই, হাতেলোতে তেওঁক ধৰা হৈছিল। আৰু ধৰাৰ পাছত তেওঁৰ বিভিন্ন স্থানত যিধৰণে তেওঁ সম্পত্তিৰ পাহাৰ গঢ়িছে, সেয়া জয়ানগৰৰ ফ্লেট এপাৰ্টমেণ্টটোৰ কথাই যদি কওঁ, বা নলবাৰীত তেওঁ বৰনদীত যিটো তেওঁৰ বাসগৃহ আছে, সেই বৰনদীৰ বাসগৃহটোৰ কথাই যদি কওঁ, দুয়োটা বাসগৃহতে কালিৰ দিনটোত অভিযান চলাইছে দুৰ্নীতি নিবাৰক শাখাই। আৰু অভিযান চলাই গুৱাহাটীৰ যিটো ঘৰ, সেই গুৱাহাটীৰ ঘৰটোৰ পৰা প্ৰায় 47,00,000 টকাত নগদ ধন উদ্ধাৰ কৰিছে দুৰ্নীতি নিবাৰক শাখাৰ দলটোৱে। আৰু এই মুহূৰ্ততো দুৰ্নীতি নিবাৰক শাখাৰ জিম্মাতে আছে অভিযুক্ত যিগৰাকী ঘোষখোৰ বিষয়া পাৰ্থ হাজৰিকা। পাৰ্থ হাজৰিকা এই মুহূৰ্ততো সেই দুৰ্নীতি নিবাৰক শাখাৰ জিম্মাত আছে। কিছু সময় পাছত তেওঁক পাণবজাৰ থানাত ৰখা হৈছে নিশাটো, আৰু কিছু সময় পাছত তেওঁক লৈ অনা হ'ব কাৰ্যালয়লৈকে, আৰু কাৰ্যালয়ত তেওঁক পুনৰ সোধপোছ অব্যাহত ৰখা হ'ব আৰু সোধপোছত অধিক তথ্য উদঘাটন হোৱাৰ সম্ভাৱনা আছে। মই পুনৰ কৈছোঁ চন্দনা, যে জনতা ভৱনত এয়া পাৰ্থ হাজৰিকাই প্ৰথম নহয়, পাৰ্থ হাজৰিকাৰ পূৰ্বে বহু বিষয়ে এই ধৰণে উৎকোচ লৈ গ্ৰেপ্তাৰ হৈছে আৰু সেই ধাৰাটো এতিয়া অব্যাহত আছে। মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ দুৰ্নীতিৰ বিৰুদ্ধে তেওঁ সোচ্চাৰ হোৱা দেখিবলৈ পোৱা গৈছে, দুৰ্নীতিৰ বিৰুদ্ধে তেওঁ অধিক যুদ্ধংদেহী হোৱা দেখিবলৈ পোৱা গৈছে, কিন্তু তাৰ পাছতো খুদ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ কাষতে, খুদ জনতা ভৱনৰ ভিতৰতে, যাক ৰাজ্যৰ হৃদপিণ্ড বুলি কোৱা হয়, তাতে এই ধৰণে দুৰ্নীতিৰ পাহাৰ গঢ়ি উঠিছে। দুৰ্নীতিত নিমজ্জিত একাংশ বিষয়া এই জনতা ভৱনতে নিয়োজিত হৈ আছে আৰু জনতা ভৱনৰ ভিতৰৰ পৰাই দুৰ্নীতিৰ যি চক্ৰ, সেই চক্ৰ পৰিচালনা হৈছে।